নমস্কাৰ, এটা নতুন ৰেচিপি লৈ পুনৰ আপোনাৰ মাজলৈ আহিছো। মই প্ৰায়ে পৰাখৰ। আমাৰ কেতিয়াবা এনেকুৱা যে সন্ধিয়া সময়ত সকলোৰে ভোক লাগে, খুব বেছি হেভি কিবা এটা খাবলৈও মন নাযায়, অকণমান লাইট কিবা এটা হ'লে খাই ভাল লাগে। আমি সৰু থাকোঁতে আমাৰ মামী এটা ঘৰ আমাৰ কাষতে আছিলে, মামী আইতাই আমাক বনাই খুৱাইছিলে সৰুতে পানী পিঠা, যিটো আমি খাই খুব ভাল পাইছিলোঁ। দেখাত ধোচাৰ নিচিনাই হয়, খুব বেছি হেভিও নহয়, লাইট হয় খাবলৈ, পেটো ভৰে, খাই খুব ভাল লাগে। গতিকে ইভিনিং স্নেক্সৰ কাৰণে আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ পানী পিঠা। আহকচোন তেতিয়াহ'লে আমি চাওঁ পানী পিঠানো কম সময়তে কেনে। আমাক লাগিব অকণ বিলাহী, জলকীয়া, পিঁয়াজ, এটা কণী আৰু ময়দা। প্ৰথমতে আমাক লাগিব ময়দা। যিমানটা মানুহৰ কাৰণে বনায় সিমান হিচাপে ল'লেই হ'ল। এতিয়া তাত দিম অকণমান নিমখ, অকণমান মই দিছোঁ জলকীয়া গুড়ি, আপোনালোকে ইচ্ছা কৰিলে জিৰা ধনিয়াও অকণমান দিব পাৰে, অকণমান অকণমান টেষ্ট অনুসাৰে। এতিয়া মই পানী দি লৈ এইখিনি উতলি লওঁ। খুব বেছি পানীকেও মই বোলা নাই, কাৰণ মই কণী এটা দিম, গতিকে কণীটো দিয়াৰ লগে লগে আৰু অকণমান পাতলা হৈ যাব, গতিকে আমি আগতে কণীটো দি লওঁ। আপোনালোকে যদি কণী নাখায়, কণী নিদিলেও একো নাই, কিন্তু কণী দি অকণমান টেষ্টটো ভাল হয়। আটাৰ যিবোৰ গোটা গোটা থাকে সেইখিনি খালি ভালকৈ মিক্স কৰিব লাগিব, যাতে ক'তো গোটা গোটা থাকি নাযায়। এইটো হৈছে আৰু অকণমান পানী এটা এড কৰিম। প্ৰথমতে মই দেখাইছোঁ প্লেইনটো, একো নিদিয়াকৈ প্লেইনটো একো নাই, এনেকৈ আমি দিলোঁ। দিয়াৰ লগে লগে দোচাটো আমি যেনেকৈ মিলোঁ তেনেকৈ আমি মিলিবলৈ হৈ গ'ল। দেখিবলৈ দোচাখন নিচিনাই হয় আচলতে। প্লেইনখন মোৰ ৰেডি। এইবাৰ আমি মিক্সটোলে, ইয়াতে মোৰ মিক্সখিনি আছিলে, তাতে মই অকণমান পিঁয়াজ দিম, মান কাটি থোৱা বিলাহী আৰু অকণমান জলকীয়া, টেমাখন পাতি থোৱা আছে। সেম প্ৰচেছত মই এইখিনি ইয়াতে ঢালি দিলোঁ। এতিয়া যিহেতু ইয়াত বহুত কিবা কিবি আছে, গতিকে আমি চামুচখনেৰে মিলি দিব লাগিব। দুইটা পানী পিঠা ৰেডি। আজি ৰেচিপিটো কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব, আৰু কমেণ্ট বক্সত নিশ্চয় মোক কমেণ্ট দিব, আৰু আপোনালোকেও বনাই চাব বুলি আশা কৰিলোঁ। মোৰ চেনেলটো ইমান মৰম দিয়াৰ বাবে বহুত বহুত ধন্যবাদ। আৰু এনেকুৱা ভিডিঅ' যদি চাই থাকিব বিচাৰে
তেনেহলে মোৰ চেনেলটো সাবস্ক্রাইব কৰিব, লাইক কৰিব, শেয়ার কৰিব আৰু বেল বেলনটো টিপিব যাতে নতুন নতুন ভিডিওসবোৰ আপোনালোকে দেখা পাই থাকে।